Hello everyone, welcome to our channel. Please subscribe and press the bell icon to get the notification. অসম চৰকাৰৰ স্বাস্থ্য বিভাগৰ ফালৰ পৰা গ্ৰেড 3 নন টেকনিকেলৰ বিভিন্ন পদৰ অনলাইন এপ্লাই কিদৰে কৰিব পাৰিব এইখিনি দেখুৱাম। পদবিলাক আছিলে হেল্থ এডুকেটৰ 78টা, নেক্সট জুনিয়ৰ এছিষ্টেণ্ট বা একাউণ্ট এছিষ্টেণ্ট কাম LDA আছিলে 72টা আৰু বেচিক হেল্থ ৱৰ্কাৰ অৰ্থাৎ BHW আছিলে 41, টোটেল 191 পদৰ অনলাইন এপ্লাই প্ৰচেছটো দেখুৱাম। আৰু এপ্লাই কৰাৰ কাৰণে যিটো ৱেবছাইটৰ লিংক হয় ডেছক্ৰিপশ্যনত দিয়া আছে। প্ৰথমতে কোৱালিফিকেশ্যনটো কৰি লৈছোঁ। গোটেইখিনি পদৰ কাৰণে মিনিমাম কোৱালিফিকেশ্যনটো হৈছে গ্ৰেজুৱেশ্যন হ'ব লাগিব, এনি ডিচিপ্লিন অৰ্থাৎ আৰ্টছ, ছায়েন্স, কমাৰ্চ যিকোনো এটা ষ্ট্ৰীমত গ্ৰেজুৱেট হ'ব লাগিব। আৰু লগতে 6 মান্থ মিনিমাম কম্পিউটাৰ ডিপ্ল'মা থাকিব লাগিব। গোটেইকেইটা পদতে একেই হয় কোৱালিফিকেশ্যনটো। এতিয়া আহিছোঁ অনলাইন এপ্লাই প্ৰচেছটোলৈকে। অনলাইন এপ্লাই কৰাৰ কাৰণে ৱেবছাইটৰ লিংকটো ডেছক্ৰিপশ্যনত দিয়া আছে। তাত ক্লিক কৰাৰ পিছত এই পেজটো খোল খাব। তো ইয়াতে প্ৰথমতে নিউ ৰেজিষ্ট্ৰেশ্যন, যিসকলে অলৰেডি ৰেজিষ্টাৰ কৰিছে তেওঁলোকে লগ ইনত গৈ পেলাই ডাইৰেক্টলি এপ্লাই কৰিব পাৰিব। তো আমি যিহেতু নতুন এপ্লাই কিদৰে কৰিব এইখিনি দেখুৱাম। তো ইয়াতে গৈ পেলাই আপোনালোকে এডভাৰটাইজমেণ্টটো ডাউনলোড কৰি চাব পাৰিব। এতিয়া নিউ ৰেজিষ্ট্ৰেশ্যন কেনেকৈ কৰিব দেখুৱাই লৈছোঁ। ইয়াতে ক্লিক কৰিব। তো ক্লিক কৰাৰ পিছত নেক্সট পেজটো এইদৰে আহিব। ইয়াতে গোটেইখিনি ইনষ্ট্ৰাকশ্যন দিয়া আছে। এপ্লিকেশ্যন লাষ্ট ডেটটো হৈছে 21/9/2025 11:59 PM লৈকে থাকিব। 12/9 অৰ্থাৎ যোৱাকালিৰ পৰা ষ্টাৰ্ট হৈছে। তো যিসকলে অনলাইন এপ্লাই নিজে কৰিব পাৰে কৰি ল'ব। আৰু যদিহে আপোনালোকে এপ্লাই কৰি দিয়াটো বিচাৰে তেনেহ'লে এটা হোৱাটছআপ নম্বৰ প্ৰভাইড কৰা আছে, তাত গৈ পেলাই কণ্টেক্ট কৰিব পাৰে। তো এপ্লাই কৰোঁতে ভুল নকৰিব। বহুতে এডমিট কাৰ্ড ডাউনলোডৰ টাইমত মেছেজ কৰে বা কমেণ্ট কৰে, তো এইবিলাক ভুল হৈ গ'ল তেনেকুৱা ধৰণৰ। চ' অকণমান চাই চিতি লাহে ধীৰে আপলোড কৰিব। ফটো বা ছিগনেচাৰ এইবিলাকো ভুল আপলোড কৰে বহুতে। তো ইনষ্ট্ৰাকশ্যনখিনি দিয়া আছে। ফটোগ্ৰাফ হ'বলৈ হ'লে মিনিমাম হাইট কিমানৰ ভিতৰত কিমান হ'ব লাগিব আৰু ৱেইটটো দিয়া আছে, এইখিনি চাই ল'বা। 50 kb'ৰ ভিতৰত হ'ব লাগিব। ছিগনেচাৰটো তেনেকুৱা 30 kb'ৰ ভিতৰত হ'ব লাগিব। হাইটটো দিয়া আছে 100ৰ পৰা 180 px আৰু ৱেইটটো হ'ব 150 পৰা 220 ভিতৰত। কিবা যদি কুৱেৰি থাকে তেনেহ'লে এইকেইটা নম্বৰত আপোনালোকে মানডে টু ছেটাৰডে 10 AM পৰা 6 PM লৈকে সুধি ল'ব পাৰিব। তো ইয়াতে নেক্সট কৰি দিব। নেক্সট কৰাৰ পিছত এইটো পেজ আহিব। তো ইয়াতে আপোনালোকে টাইপ কৰোঁতে এইবিলাক ভুল নকৰিব। তো স্পেলিংবিলাক চাই ল'ব। প্ৰথমতে ইয়াতে আপোনাৰ নামটো লিখিব লাগিব, আধাৰ কাৰ্ড, পেন কাৰ্ড বা আপোনাৰ যিখন ডকুমেণ্টছ আছে একজেক্ট হ'ব লাগিব। ফুল নেম লিখিব ইয়াতে। নেক্সট কেণ্ডিডেটৰ ফাদাৰ্ছ নেম লিখিব, মাদাৰ্ছ নেম, কেণ্ডিডেটৰ যদি ৱাইফ বা হাজবেণ্ড আছে তেখেতৰ নাম লিখিব, ডেট, মান্থ, ইয়াৰ ফৰ্মেটত লিখিব। নেক্সট জেণ্ডাৰটো ইয়াৰ পৰা চিলেক্ট কৰিব পাৰিব, মেল, ফিমেল বা ট্ৰেন্সজেণ্ডাৰ। নেক্সট আহিলে এড্ৰেছ, ইয়াতে ভিলেজ, পোষ্ট অফিচ, ডিষ্ট্ৰিক্ট তেনেকুৱাকৈ দি দিব, চিটি নাম দিব। আৰু ইয়াতে ডিষ্ট্ৰিক্টটো ড্ৰপ ডাউনৰ পৰা পাই যাব। তো আপোনাৰ কোনখন ডিষ্ট্ৰিক্ট হয়, অসমৰ গোটেইবিলাক ডিষ্ট্ৰিক্ট ইয়াতে দিয়া আছে। তো নিজৰ ডিষ্ট্ৰিক্টটো চিলেক্ট কৰিব। পিছত ষ্টেটটো চিলেক্ট কৰিব। ইয়াৰ পিছত পিন নম্বৰটো ইয়াতে দি দিব। আৰু এইখিনি টাইপ কৰাৰ পিছত একে যদি হয় আপোনাৰ প্ৰেজেণ্ট এড্ৰেছ আৰু পাৰ্মানেণ্ট এড্ৰেছ তেনেহ'লে ইয়াতে চেক বক্সটো টিক কৰি দিলে ওপৰত যি লিখিব গোটেইখিনি তলত আহি যাব। ইয়াৰ পিছত আহিলে মোবাইল নাম্বাৰ অফ দ্য কেণ্ডিডেট। তো ইয়াতে আপোনাৰ মোবাইল নাম্বাৰটো দি পেলাই চেণ্ড OTP কৰিব। কৰিলে আপোনাৰ মোবাইল নম্বৰত এটা OTP আহিব আৰু সেই OTPটো ইয়াতে টাইপ কৰি পেলাই ভেৰিফাইড ক্লিক কৰিব। তেতিয়া আপোনাৰ মোবাইল নাম্বাৰটো ভেৰিফাই হৈ যাব। নেক্সট যদি অল্টাৰনেট মোবাইল নাম্বাৰ আছে বা টেলিফোন নাম্বাৰ আছে ইয়াতে দি দিব। এইটো নিদিলেও কোনো প্ৰব্লেম নাই। নেক্সট আহিলে ইমেইল ID। তো ইয়াতে আপোনাৰ ইমেইল IDটো দিব লাগিব। নেশ্যনেলিটিটো ইণ্ডিয়ান হয়। আৰু ইয়াতে আপোনাৰ আইডেণ্টিফিকেশ্যন মাৰ্কত আপোনাৰ যদি কিবা কাট মাৰ্কছ আছে বা ব্লেক মল আছে তেনেকুৱা ধৰণৰ দুটা আইডেণ্টিফিকেশ্যন মাৰ্ক ইয়াত দি দিব। নেক্সট কেটেগৰিটো চিলেক্ট কৰিব, জেনেৰেল, SC ST ST হিল, OBC বা প্লেন তেনেকুৱাকৈ সেইটো চিলেক্ট কৰিব। নেক্সট আহিলে ফিজিকেলি চেলেঞ্জ বা দিব্যাংগ যদি হয় য়েছ কৰি দিব, নহ'লে ন' কৰি দিব। ইয়াৰ পিছতে আহিলে পাৰ্মানেণ্ট ৰেচিডেণ্ট অফ আছাম হয়নে নহয়। তো অসমৰ যদি স্থায়ী বাসিন্দা হয় তেনেহ'লে য়েছ কৰিব। তো এইটো য়েছ কৰি দিব। আৰু ইয়াতে দিছে PRC ইজ মেণ্ডেটৰী ফৰ পাৰ্মানেণ্ট ৰেচিডেঞ্চ চাৰ্টিফিকেট, অৰ্থাৎ আপোনালোকে PRC থাকিব লাগিব, অসমৰ স্থায়ী বাসিন্দা প্ৰমাণপত্ৰ। নেক্সট আহিলে ডু ইউ ৱান্ট টু এপ্লাই ফৰ নন টেকনিকেল পষ্ট, ইয়াতে য়েছ কৰিব লাগিব। এতিয়া আপোনাৰ পষ্টবিলাক আহি যাব। তো গোটেইকেইটা পষ্টতে যিহেতু কোৱালিফিকেশ্যন একে হয় গতিকে গোটেইকেইটা চিলেক্ট কৰি দিব। তো কিছুমানে এনেকুৱাকৈ এটা চিলেক্ট কৰিব, তাৰপিছত ক'ব বাকীকেইটাত আকৌ এবাৰ ফিল আপ কৰিব নোৱাৰিব। গতিকে এবাৰতে গোটেইখিনি ভালদৰে চিলেক্ট কৰি ল'ব। এতিয়া আপোনাৰ ইয়াতে এডুকেশ্যনেল কোৱালিফিকেশ্যনখিনি ফিল আপ কৰিব লাগিব। মেট্ৰিকৰ পৰা ষ্টাৰ্ট কৰিব, মেট্ৰিক। নেক্সট হায়াৰ ছেকেণ্ডেৰী। তো হায়াৰ ছেকেণ্ডেৰী আপোনাৰ ষ্ট্ৰীমটো চিলেক্ট কৰিব লাগিব, আৰ্টছ, ছায়েন্স নে কমাৰ্চ হয়। তো
এটো সিলেক্ট কৰি পেলাই এফালে কিমান মাৰ্কস পাইছিলে কিমানৰ ভিতৰত পাৰ্সেন্টেজটো অটোমেটিক আহি যাব ইয়াৰ পিছত ইয়াতে আপোনাৰ ডেটটো লিখিব লাগিব আৰু এফালে কোনখন বোৰ্ড বা ইউনিভাৰ্সিটি পৰা কৰিছে হেতু লিখিব লাগিব নেক্সট গ্ৰেজুৱেচনটো তেনেকুৱা হয় ইয়াতে সিলেক্ট কৰিব কোনটো ষ্ট্ৰীমৰ হয় আৰ্টস সায়েন্স কমাৰ্স নে অন্যান্য বাকি যিবিলাক ষ্ট্ৰীম আছে হেবিলাকৰ হলে তো আদাৰ্সত সিলেক্ট কৰি দিব ঠিক আছে নেক্সট আইলে ডিপ্লোমা মিনিমাম 6 মান্থৰ আছে তো এটো ৰাখি দিব 1 ইয়াৰ হলো এটো ৰাখি দিব দি পেলাই বাকিখিনি fill up কৰি দিব next আইলে do you have appropriate computer certificate as per advertisement তো advertisement মতে আপোনাৰ মিনিমাম 6 মান্থৰ সাৰ্টিফিকেট লাগে গতিকে সেইখন আছে নে নাই সুধিছে এটো থাকিবই লাগিব নহলে আপুনি কোৱালিফাইড নহব next আইলে do you have Assam State Employment Exchange Registration number তো আপোনাৰ এমপ্লয়মেন্ট এক্সচেঞ্জ যিখন ডিজিটেল হয় অৰ্থাৎ অনলাইনত কৰা গৈছে সেইখন লাগিব তো এটো ইয়েস কৰি দিব তো ইয়াৰ পিছত যদি নাই সেইখন প্ৰথমতে বনাই ল'ব আপোনাৰ ফটো আৰু সিগনেচাৰ আপলোড কৰিব লাগিব কেনেকুৱা ধৰণৰ হ'ব লাগিব গোটেইখিনি দিয়া আছে এই কাৰণে কৈছো আপোনালোকে অনলাইন এপ্লাই কৰাৰ আগত এই যিখিনি ৰিকোয়াৰ্ড ডকুমেন্টস বা ফটো সিগনেচাৰ এই সকলোবিলাক এক্স্যাক্টলি যিমান পিক্সেল দিয়া আছে 250 ৰ পৰা 330 ইয়াৰ হাইটটো হ'ব লাগিব ফটোখনৰ নেক্সট সিগনেচাৰটো 150 ৰ পৰা 220 ভিতৰত হ'ব লাগিব আৰু 50 KB ৰ ভিতৰত হ'ব লাগিব আৰু JPG ফৰমেটত থাকিব লাগিব তেনেকুৱাকৈ ফটোখন আপোনাৰ স্ক্যানিং কৰি বা পেইন্টত গৈ পেলাই এইখন বনাই ল'ব পাৰিব নেক্সট আইলে সিগনেচাৰটো তেনেকুৱা ধৰণৰ লেস 30 KB ৰ ভিতৰত আপোনাৰ সাইনটো হ'ব লাগিব আৰু ইয়াৰ হাইট বা ওয়েটটো দিয়া আছে পিক্সেল সাইজ 100 ৰ পৰা 180 ভিতৰত হ'ব লাগিব হাইটটো আৰু সিগনেচাৰৰ যেটো ওয়েট হয় এটো হ'ব লাগিব 150 পিক্সেলৰ পৰা 220 পিক্সেলৰ ভিতৰত তেনেকুৱাকৈ আপোনাৰ ইমেজ আৰু সিগনেচাৰ দুইটা বনাই ল'ব ইয়াৰ পিছত আহিলে পাছৱৰ্ডটো আপোনাৰ মিনিমাম 8 ক্যাৰেক্টাৰ অৰ্থাৎ 8টা লেটাৰ থাকিব লাগিব বা ম্যাক্সিমাম 12 8ৰ পৰা 12 ৰ ভিতৰত থাকিব লাগিব তো আপোনালোকৰ যেটো পাছৱৰ্ড হয় তাত স্পেশাল ক্যাৰেক্টাৰ ইউজ কৰিব তেতিয়া পাছৱৰ্ডটো ভাল হয় যেনেকুৱা ধৰা @1 বা #123 তেনেকুৱা এক্সাক্ট পাছৱৰ্ডটো ওপৰত যেটো টাইপ কৰে সেম নেক্সট যেটো দিয়া আছে কনফাৰ্ম পাছৱৰ্ড ইয়াটো একে সেম টাইপ কৰি দিব ইয়াৰ পিছত আহিলে ডিক্লাৰেশন অফ দা ক্যান্ডিডেট তো ক্যান্ডিডেটৰ ডিক্লাৰেশন তো এইটো যেটো চেক বক্স আছে এটো টিক কৰি দিব ইয়াৰ পিছত আহিলে ইম্পৰ্টেন্ট নোট দিয়া আছে এটা প্লিজ ৰিচেক দা এপ্লিকেশন ফৰ্ম বিফোৰ ফাইনেল সাবমিট তো সাবমিট কৰাৰ আগতে যিমানখিনি ওপৰত ফিল আপ কৰিলে গোটেইখিনি ভালদৰে এবাৰ চেক কৰি ল'ব নামবিলাকৰ স্পেলিং বা এড্ৰেছ কৰবাত কিবা ভুল হৈছে নেকি মাৰ্কস পাৰ্সেন্টেজ গোটেইখিনি ইয়াতে যিমানখিনি ফিল আপ কৰিব গোটেইখিনি এবাৰ চাই ল'ব বা ক্যাটেগৰীটো কোনটো ক্যাটেগৰী দিলে এইবিলাক তেতিয়া আপোনাৰ পিছত এডমিট কাৰ্ড ওলোৱাৰ পিছত কোনো ধৰণৰ প্ৰবলেম নহয় তো ইয়াতে যেটো চেক বক্স আছে এটো টিক কৰি দিব এইখিনি হৈছে প্ৰসেস স্টেপ বাই স্টেপ গোটেইখিনি দেখুৱাই দিলো জাস্ট টাইপ কৰি দিয়া না এইখিনি আপোনালোকে নিজে টাইপ কৰি ল'ব পাৰিব আৰু যদিহে আমি অনলাইন এপ্লাই কৰি দিয়াটো বিচাৰে তেনেহলে ডেসক্ৰিপচনত এটা WhatsApp নম্বৰ প্ৰভাইড কৰিম এই নম্বৰটোত কন্টাক্ট কৰিব পাৰে আৰু এই গোটেইখিনি ফিল আপ হোৱাৰ পিছত ইয়াতে ফাইনেল সাবমিটত ক্লিক কৰিব কৰাৰ পিছত আপোনাৰ এটা কনফাৰ্মেশন মেছেজ আহিব অৰ্থাৎ ডু ইউ ৱান্ট টু সাবমিট তাত ইয়েস কৰিব ইয়েস কৰাৰ পিছত আপোনাৰ ফৰ্মখন সাবমিট হৈ যাব তো এইদৰে আপোনালোকে গ্ৰেড 3 যিখিনি নন টেকনিক্যাল পদ ওলাইছে এই সকলো বিলাকৰ কাৰণে এপ্লাই কৰি ল'ব আৰু পুৰণি প্ৰশ্নকাকত যিবিলাক আগতে এক্সাম হৈ গৈছে DHC বা DME তেনেকুৱা ধৰণৰ গোটেইবিলাক আমি আলোচনা কৰি পেলাই প্লেলিষ্ট আকাৰত অলৰেডি আপলোড কৰি থোৱা হৈছে এই সকলোবিলাক চাব প্ৰিপাৰেচন ভালদৰে কৰক লগতে ADRE এক্সামো নেক্সট নৱেম্বৰ ডিসেম্বৰত আহিবলগীয়া আছে গতিকে ভালদৰে প্ৰিপাৰেচন কৰি থাকক সকলোলৈ শুভেচ্ছা থাকিলে অনলাইন এপ্লাইটো কৰি ল'ব আৰু কিবা সুবিধা পালে কমেন্ট বক্সত কমেন্ট কৰিব আৰু যদি আমাৰ ফেসবুক পেজত চাই আছেন পেজটো ফলো কৰি ৰাখিব পুনৰ উন্নত ভিডিঅৰ সৈতে লগ পাম ধন্যবাদ